নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো অসম পুলিচৰ নতুন ভেকেন্সি সম্পৰ্কত। ইতিমধ্যে ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ডৰ তৰফৰ পৰা কনষ্টেবলৰ বাবে বিজ্ঞাপন জাৰি কৰা হৈছে। অসম চৰকাৰৰ এইটো এটা নতুন বিজ্ঞাপন হয়, যিসকল কেণ্ডিডেটে ইতিমধ্যে পুলিচ বিভাগত চাকৰি কৰিম বুলি ভাবি আছে বা ইতিমধ্যে যিসকল কেণ্ডিডেটে নিযুক্তি লাভ নকৰিলে, নতুনকৈ যি পুলিচ বিভাগত নিযুক্তি হ'ল তাত নিযুক্তি লাভ নকৰিলে সেইসকলৰ বাবে যথেষ্ট ভাল খবৰ হয়। যেহেতু তেওঁলোকে এবাৰ প্ৰিপাৰেচন কৰিছিলে, গতিকে এই নেক্সট যিখিনি পদ খালী হৈছে এই পদসমূহৰ বাবে তেওঁলোকে খুব ভালকৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, লগতে পদসমূহৰ সিলেকশ্যন প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আৰু সিলেবাছ কি, সেই সম্পৰ্কত তোমালোকে সবিশেষ তথ্যখিনি আজিৰ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিবা। ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ডৰ তৰফৰ পৰা যি বিজ্ঞাপন জাৰি কৰিছে, এই বিজ্ঞাপন অনুসৰি কনষ্টেবলৰ ইউবিত পদ খালী হৈছে 1052 আৰু কনষ্টেবল এ বিত পদ খালী হৈছে 663। এই পদসমূহৰ পে স্কেল হ'ল 14,000 টকাৰ পৰা 70,000 টকা আৰু গ্ৰেড পে হ'ল 5,600 টকা। যদি তোমালোকে পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে 16/12/2025 পৰা 16/1/2026 তাৰিখৰ ভিতৰত আবেদন কৰিব লাগিব। আৰু উল্লেখযোগ্য খবৰটো হ'ল যে এই পদসমূহৰ বাবে এপ্লাই কৰোঁতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। ডিটেইলছ অফ ভেকেন্সি চোৱা। ভেকেন্সি ফৰ কনষ্টেবল ইউ বি ইন আছাম পুলিচ 1052 আৰু ভেকেন্সিজ ফৰ কনষ্টেবল এ বি ইন আছাম পুলিচ 663। এই পদসমূহৰ বাবে ছ'চিয়েল কেটেগৰী ৱাইজ ৰিজাৰ্ভেশ্যন আৰু কোটা ছিষ্টেম থাকিব। সেইখিনি তোমালোকে ন'টিফিকেশ্যনখনত চাই ল'বা, যিহেতু সকলোৰে বাবে ইয়াত সুবিধা দিয়া হৈছে। নেক্সট আহিলে ইলিজিবিলিটি ক্ৰাইটেৰিয়া। এপ্লিকেণ্ট মাষ্ট বি চিটিজেন অফ ইণ্ডিয়া এণ্ড পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'বই লাগিব। ইয়াৰ উপৰিও এজ হ'ব লাগিব 18 পৰা 25 বছৰৰ ভিতৰত। ৰিলেক্সেশ্যন পাব SC ST প্লেইন আৰু ST হিলছে 5 বছৰ, OBC MOBC পাব 3 বছৰ আৰু হোমগাৰ্ড মেম্বাৰ্ছ অফ VDPs বা চিভিল ডিফেন্স ভলেণ্টাৰীছে তেওঁলোকে পাব 3 বছৰ আৰু ফৰ্মাৰ মেম্বাৰ্ছ অফ মিলিটেণ্ট অৰ্গেনাইজেশ্যনৰ যিসকল সদস্য তেওঁলোকে পাব 10 বছৰ। ইয়াৰ উপৰিও এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল কনষ্টেবল ইউ বিৰ বাবে HS মানে হায়াৰ ছেকেণ্ডেৰী মানে দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব আৰু কনষ্টেবল এ বিৰ বাবে মেট্ৰিক উত্তীৰ্ণসকলেও আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও যিসকলৰ ইয়াতকৈ কোৱালিফিকেশ্যন বেছি হয় তেওঁলোকেও আবেদন কৰিব পাৰিব। ফিজিকেল ষ্টেণ্ডাৰ্ড ইয়াত উল্লেখ আছে। যদি মেল কেণ্ডিডেট হয় হাইটটো হ'ব লাগিব জেনেৰেল OBC MOBC SCৰ 162.5 চেণ্টিমিটাৰ আৰু ফিমেলৰ 154 চেণ্টিমিটাৰ। নেক্সট ST প্লেইন ST হিলছৰ হাইট হ'ল 160 চেণ্টিমিটাৰ আৰু ফিমেলৰ 152 চেণ্টিমিটাৰ। চেষ্ট কেটেগৰী ৱাইজ বেলেগ বেলেগ হ'ব, যিহেতু জেনেৰেল OBC MOBC SC ST প্লেইনৰ নৰ্মেল হ'লে নৰ্মেলত 80 চেণ্টিমিটাৰ হ'ব লাগিব মিনিমাম, এক্সপানশ্যন হ'লে 5 চেণ্টিমিটাৰ তাত প্লাছ হ'ব। নেক্সট ST হিলছৰ নৰ্মেলত চেষ্ট হ'ব লাগিব মিনিমাম 78 চেণ্টিমিটাৰ আৰু এক্সপানশ্যন প্লাছ 5 চেণ্টিমিটাৰ কৰিব লাগিব। মেডিকেল ষ্টেণ্ডাৰ্ড ইয়াত চোৱা হ'ব, যিহেতু তোমালোকে জানাই যিহেতু পুলিচৰ বা কনষ্টেবলৰ সকলো চাকৰিতে মেডিকেল ষ্টেণ্ডাৰ্ডটো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। মেডিকেল ষ্টেণ্ডাৰ্ড চোৱাৰ পাছতহে যিহেতু তোমালোকে ৰিটেন টেষ্ট দিব পাৰিবা। এতিয়া ফেচেছ অফ ৰিক্ৰুটমেণ্ট টেষ্ট কেইটা ফেচত তোমালোকৰ চিলেকশ্যন হ'ব চোৱা। ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, যিটোক পেট বুলি কয়। মেডিকেল এক্সামিনেশ্যন ফ'ল'ড বাই ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট মানে যিটোক PST বুলি কয়। নেক্সট আহিলে ৰিটেন টেষ্ট, নেক্সট আহিলে অৰেলৰ ভাইভা ভষ্ট। গতিকে যিসকলে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আৰু PST মানে PET আৰু PSTত উত্তীৰ্ণ হ'ব সেই কেণ্ডিডেটেহে ৰিটেন টেষ্ট দিব পাৰিব। ফিজিকেল টেষ্টত তোমালোকৰ নম্বৰ কেনেকৈ থাকিব চোৱা। যদি মেল কেণ্ডিডেট হয় ৰেষ্টত 20 মাৰ্কছ, লং জাপত 20 মাৰ্কছ আৰু চিন আপত থাকিব 20 মাৰ্কছ। নেক্সট ফিমেল কেণ্ডিডেটৰ ৰেষ্টত থাকিব লং জাপত 20 মাৰ্কছ। মেডিকেল এক্সামিনেশ্যন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এইখিনি যিহেতু হ'ব, তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। নেক্সট আহিলে ৰিটেন টেষ্ট। ৰিটেন টেষ্টত ইয়াত যিহেতু আফটাৰ কম্পিটিশ্যন অফ দ্য পেট দ্য ষ্টেণ্ডাৰ্ডাইজ এপ্লিকেশ্যন উইল বি কল ফৰ দ্য ৰিটেন টেষ্ট। ইতিমধ্যে মই তোমালোকক কৈছোঁৱেই যে পেটত যদি তোমালোক চিলেকশ্যন হোৱা তেতিয়াহে তোমালোকক ৰিটেন টেষ্টৰ বাবে মাতিব। আৰু ৰিটেন টেষ্টৰ চিলেবাছটো কি চোৱা। এলিমেণ্টাৰী এথমেটিক মানে প্ৰাথমিক গণিত
জেনেৰেল ইংলিছ, লজিকেল ৰিজনিং, মেণ্টেল এবিলিটি, আছামছ হিষ্ট্ৰী, জিঅ'গ্ৰাফি, পলিটি, ইকনমি আৰু জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ। এইখিনি হ'ল ৰিটেন টেষ্টৰ চিলেবাছ। এতিয়া দ্য কুৱেশ্যন পেপাৰ ফৰ ৰিটেন এক্সাম উইল বি ইন ফলোয়িং লেংগুৱেজ আছামিজ, বড়ো, বেংগলী, ইংলিছ। এইটো এটা গুৰুত্বপূৰ্ণ, যিহেতু বহুতো ষ্টুডেণ্টে ইংলিছত আহিলে অলপ কঠিন পায়। কুৱেশ্যন পেপাৰ অসমীয়াত থাকিব, গতিকে তোমালোকে বৰ বিশেষ চিন্তাও কৰিব নালাগে। আৰু অৰেল বা ভাইভা পোষ্টত মেক্সিমাম 5 মাৰ্ক থাকিব। এপ্লাই কৰোঁতে কি কি ডকুমেণ্টছ লাগিব চোৱা। লেটেষ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু ডিজিটেল ফটো অফ ছিগনেচাৰ লাগিব। এজ প্ৰুফ চাৰ্টিফিকেট দিব লাগিব। তাৰ বাবে তোমালোকে SSLC এডমিট কাৰ্ড বা চাৰ্টিফিকেট দিলেই হ'ল। পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট দিব লাগিব। SSLC বা অন্যান্য যিখিনি তোমালোকে পৰীক্ষা উত্তীৰ্ণ হৈছা সকলোৰে পাছ চাৰ্টিফিকেট দিব লাগিব। আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ কাৰ্ডখন দিব লাগিব। লগতে কাষ্ট চাৰ্টিফিকেট দিব লাগিব যদি ৰিজাৰ্ভেশ্যনৰ হয়। গতিকে এইখিনি ডকুমেণ্টছৰ জৰিয়তে তোমালোকে SLPRBৰ ৱেবছাইটত গৈ এই পদসমূহৰ বাবে আবেদন কৰিব পাৰা। ইমানেই, ধন্যবাদ।